নিৰ্দেশক ডক্টৰ প্ৰদীপ কুমাৰ বৰা ছাৰক উপস্থিত সকলক সম্বোধন কৰিবলৈ অনুৰোধ জনাইছোঁ। সুপ্ৰভাত। আজিৰ আন্তৰ্জাতিক নাৰী দিৱসৰ উপলক্ষে আমি আমন্ত্ৰিত কৰি অনা মুখ্য অতিথি ডক্টৰ মাধুৰীমা গোস্বামী, চন্দ্ৰপ্ৰভা শইকীয়ানী উইমেন চেল যিটো তেজপুৰত আছে, তেখেতে এই চেলটোক সেই চেণ্টাৰটোক তেখেতে লিড কৰি আছে। আমাৰ সন্মানিত অতিথি হিচাপে আমি মিছ প্ৰতিভা মেশ্ৰাম, IAS প্ৰফেচনেৰী অফিচাৰ, বৰ্তমান তেজপুৰত কৰ্মৰত, বয়সত নিচেই সৰু। আমি তেখেতক আমন্ত্ৰণ কৰিছোঁ এটা কাৰণেই যে তেখেতৰ বক্তব্য, তেখেতৰ যিটো উপস্থিতি, সেইটো সকলোকে অনুপ্ৰাণিত কৰিব বুলি আমি আশা কৰিলোঁ। যিহেতু আজিৰ এই বিশেষ অনুষ্ঠানটোৰ কাৰণে আমি আমাৰ দাঁতিকাষৰীয়া মহাবিদ্যালয় বিলাকৰ পৰা আমি ষ্টুডেণ্টকে মাতিছিলোঁ, আৰু বিশেষকৈ এই কথাটোৰ কাৰণেই যে আমাৰ আন্তৰ্জাতিক নাৰী দিৱসৰ যি উদ্দেশ্য, সেইটো দুটা মূল আমি কথা মনত ৰাখোঁ। এটা হৈছে নাৰীৰ সমান অধিকাৰৰ কাৰণে সমাজতেই হওক, ৰাজনৈতিকভাৱেই হওক বা যিকোনো দিশতেই হওক, সমাজত সমান অধিকাৰৰ নাগৰিক হৈও যে সদায় সমান অধিকাৰ নাপায় আৰু তাৰ কাৰণে কিমান সংগ্ৰাম কৰিব লগা হৈছিলে, সেই সংগ্ৰামী মহিলাসকল, সেই নেত্ৰীসকলক স্মৰণ কৰাৰ লগতে আমি যিসকল মহিলা নেত্ৰী হওক, ছাত্ৰী হওক, এই সমাজত ৰাজনৈতিকভাৱেই হওক বা সামাজিকভাৱেই হওক বা একাডেমিকেলি শৈক্ষিকভাৱেই হওক যে কৃতিত্ব দেখুৱাইছে, তেখেতসকলক আমি চেলিব্ৰেট কৰা, তেখেতসকলক উদযাপন কৰা, তেখেতসকলৰ কৃতিত্বক আমি উদযাপন কৰি আমাৰ গোটেই সমাজখনক অনুপ্ৰাণিত কৰা, এই দুটা উদ্দেশ্য সন্মুখত ৰাখিয়ে আমি ছাত্ৰ ছাত্ৰীসকলক ইয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ। আমাৰ মাজত মুখ্য অতিথি হিচাপে উপস্থিত আছে চন্দ্ৰপ্ৰভা শইকীয়ানী চেণ্টাৰ ফৰ উইমেন ষ্টাডিজৰ মুৰব্বী অধ্যাপক ডক্টৰ মাধুৰীমা গোস্বামী বাইদেউ। বাইদেৱে উইমেন ট্ৰাফিকিং, ছেক্সুৱেল হেৰাছমেণ্ট এট ৱৰ্কিং প্লেচ, উইমেন ইন ইকনমিক ছেক্টৰ অফ আছাম আদি বিভিন্ন গৱেষণা তেখেতে কৰিছে। ইয়াৰ উপৰিও তেখেতে উত্তৰ পূৰ্বাঞ্চলৰ মহিলাৰ বিষয়ে গৱেষণা প্ৰবন্ধও প্ৰকাশ কৰিছে। চমুকৈ ক'বলৈ গ'লে বাইদেৱে
মহিলাৰ সবলীকৰণ তথা মহিলাৰ ৰাইটছ এই বিষয়ে বাইদেউ বহুতখিনি অভিজ্ঞতা আছে মই অনুৰোধ কৰিব বিচাৰিম বাইদেউক যাতে বাইদেৱে আমাৰ উপস্থিত ৰাইজক দুআষাৰ বা উপস্থিত ছাত্ৰ ছাত্ৰীৰ সৈতে দুআষাৰমান কথা যাতে শ্বেয়াৰ কৰে এই বিষয়ে বাইদেউ প্লিজ কাম It's আমাৰ কাৰণে বিশেষকৈ মহিলাৰ কাৰণে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস বা মহিলা দিৱস তাৰ তাৎপৰ্য বহু বেলেগ What we actually do on this date is we evaluate our accomplishments. When I entered the auditorium, I saw that there was a presentation going on which was prepared by NERIWALM people. And you could see the brightest of the women who had struggled out and they have achieved what they wanted. And don't think this entire struggle was easy for them. Whether it was Rabha, whether it was Rimadas, it was very difficult. It was a struggle. It was a struggle that every woman in this country goes through. Protect Goraki Nari. আমি এতিয়া কি কৰিব বিচাৰিছো there were days when we used to talk about yatra naryastu pujyante ramante tatra devata বিশ্বাস কৰিবানে অৰ্থটো বুজি পাইছা যত নাৰীক সন্মান কৰা হয় তাত কি হয় দেৱতাৰ ৰাজ কৰে মই অনুৰোধ কৰিব বিচাৰিছো বিভিন্ন কলেজৰ শিক্ষাগুৰুসকল মই আপোনালোকৰ কলেজৰ নাম ললে যাতে আপোনালোকে আমাৰ মঞ্চলৈ এবাৰ আহি সকলোখিনি ওচৰত চিনাকি হয় মই অনুৰোধ কৰিব বিচাৰিছো ৰাঙাপাৰা কলেজৰ বাইদেউ ডক্টৰ লক্ষ্মী মুছাহাৰী বাইদেউ মঞ্চলৈ আহিবলৈ আৰু মই অনুৰোধ জনাইছো আমাৰ নেৰিৱালমৰ ফেকাল্টি ডক্টৰ হাজাৰিকা পাটোৱাৰী বাইদেউ লক্ষ্মী বাইদেউক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ লগতে মই অনুৰোধ জনাম আমাৰ সিনিয়ৰ ফেকাল্টি ডক্টৰ চন্দ্ৰ ভিক্টোৰিয়া দেৱী বাইদেউ বিএনচিৰ ফেকাল্টিসমূহক সম্বৰ্ধনা জনাবৰ বাবে লগতে মই অনুৰোধ জনাম আমাৰ ফেকাল্টি মেম্বাৰ তপজ ৰঞ্জন দাস ছাৰক তেখেতসকলক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে আৰু ছাত্ৰ ছাত্ৰীসকলে ছাৰহঁতৰ কাৰণে এটলিষ্ট নিজৰ কলেজখিনি অলপ ভালকৈ হাত চাপৰি এটা দিব লাগে ওকে এয়া আমাৰ বিশ্বনাথ বিএনচিৰ ডক্টৰ বিক্ৰম বৰকটকী ছাৰ ডক্টৰ পলাক্ষী বৰা মেম আৰু ডক্টৰ পলি ডেকা আমাৰ মাজত উপস্থিত আছে আমাৰ ডক্টৰ সঞ্চিতা বৰা বাইদেউ নগাঁও গাৰ্লছ কলেজৰ পৰা মই তপজ ৰঞ্জন দাস ছাৰক অনুৰোধ জনাইছোঁ ইয়াৰ পাছতে মই অনুৰোধ জনাব বিচাৰিছোঁ ত্যাগবীৰ হেম বৰুৱা কলেজৰ প্ৰবক্তাসকলক মঞ্চলৈ আহিবলৈ আমাৰ মাজত আছে মিছ বৈশালী দাস আৰু ডক্টৰ বিকাশ ডেকা মই অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ ডেপুটি ডাইৰেক্টৰ শ্ৰী সন্দীপ দলে ছাৰক তেখেতসকলক এখন ফুলাম গামোচাৰে আদৰণি জনাবলৈ তাৰ পিছতে মই চতিয়া কলেজৰ প্ৰবক্তাসকলক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ Tezpur College, Chatia College or প্ৰবক্তা মিছ সপ্তানিমা চৌধুৰী আৰু মিছ ববিতা বৰুৱা বাইদেউ তেখেতসকলক সম্বৰ্ধনা জনাবলৈ মই আমন্ত্ৰণ কৰিব বিচাৰিছোঁ ডক্টৰ প্ৰিয়ংকা পলক ইয়াৰ পাছতে মই তেজপুৰ কলেজৰ ফেকাল্টি ডক্টৰ বন্দনা শৰ্মা আৰু মিষ্টাৰ চন্দন জ্যোতি গোহাঁই আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ আৰু তেওঁলোকক
আমাৰ প্ৰগ্ৰাম কোঅৰ্ডিনেটৰ ডক্টৰ প্ৰিয়ংকা পল মেডামক মই চতিয়া কলেজৰ ফেকাল্টিখিনিকো সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ। ইয়াৰ পিছতে মই বিশ্বনাথ কলেজৰ ফেকাল্টি ডক্টৰ সুনায়না গোস্বামী আৰু ডক্টৰ মিছ পল্লৱিকা দিহিঙীয়াক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। মই অনুৰোধ জনাব বিচাৰিছোঁ সাগৰিকা পাটোৱাৰী মেডামক তেওঁলোকক সম্বৰ্ধনা জনাবৰ বাবে। আৰু কলিয়াবৰ কলেজৰ পৰা মিষ্টাৰ ৰিদীপ দাস, ডক্টৰ বৰ্ণালী শৰ্মা আৰু ডক্টৰ ভাগ্যশ্ৰী দাসকো মই মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। আৰু সাগৰিকা মেডামক মই অলপমান ৰখি পেলাই একেবাৰে তেওঁলোককো সম্বৰ্ধনাটো জনাই যাবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ সকলোকে। Thank you, Prarthana. Good morning to all the audience and respected guests. I, Victoria Chandan, express a heartfelt gratitude on behalf of NERIWALM to all the honorable chief guests of honor, our respected director, students, the teachers coming from different colleges of Assam, as well as staffs of NERIWALM. I would like to thank our honorable chief guest, Dr. Mudrisma Goswami, for accepting our request to be a chief guest on this day. Madam's speech was quite fabulous and fantastic, starting with the pioneers of women empowerment from Raja Rammohn Roy, leading to the nation building by women, values of work, values of ethics, roles of women, how we perceive it apart from. I'm thankful to Ms. Pratibha Mishram, IAS, Assistant Commissioner Tezpur. Ma'am is always with us throughout the works of DC office or with NERIWALM. I appreciate and also thankful for her presence here. মই ভাবোঁ যে তোমালোক আজি বহুত লাকি যে তোমালোকে মেডামক ওচৰতে পাইছা। তো মই বিচাৰিম যে তোমালোকে এইটো এটা ইণ্টাৰেক্টিভ ছেশ্যন হিচাপে লোৱা। তোমালোকৰ যদি ইচ্ছা আছে তেনেকুৱা সৰ্বভাৰতীয় পৰীক্ষাত উত্তীৰ্ণ হ'বৰ বাবে তোমালোকে বাইদেউক সোধা, কৌশল সোধা। মই একদম চিয়'ৰ যে শ্বি উইল ডেফিনেটলি গাইড ইউ। Okay. Respected faculty members and dear students and all the distinguished guests, a very good afternoon to all. Okay. So it's an absolute privilege that I'm standing before such an aspiring group of mind on this special occasion of International Women's Day. Now all of us know why Women's Day is celebrated. Now I would like to ask you one thing. What do we do on Women's Day? We are celebrating International Women's Day. What is the purpose behind it? What do we actually do on that day? I think most of us would only recognize that we celebrate the achievements of women, what we have done so far. But I would like to emphasize on one very strong fact that it is not just about celebrating the success of women. It's also about reflecting on the journey ahead. Because we have come a long way in this journey, but we still have a long way to go. So it's not just about celebrating the success, but also recognizing what more we can do to further accelerate it. As I mentioned, 50% of the population is women, but only less than 10% of the women hold leadership position in Fortune 500 companies. Officer, she is an IPS officer who led many operations against social elements. Ma'am, so my question is, ma'am, as an aspirant, I want to ask you that, ma'am, how to be consistent with limited resources. Like, as an aspirant, I feel that there are plethora of resources in this online, and so how to limit ourselves, because we get the feeling of FOMO, that is fear of missing out from resources, ma'am. So how to be consistent with limited numbers of resources. And additionally, ma'am, I also want to ask that, did you prepare for
any other exams while preparing for UPSC, because there is a kind of self-doubt we get while preparing this, one of the toughest exam of this country. Like, thank you. Your college name? So, my name is Mohammed Arat and I am from Vishwanath College of Agriculture. ठीक है, पहले कंसिस्टेंसी पे बात करते हैं, क्योंकि सब बोलते हैं कि कंसिस्टेंसी बहुत इंपॉर्टेंट है, कंसिस्टेंसी बहुत इंपॉर्टेंट है. अब कंसिस्टेंसी इज़ नॉट कि आप दिन के 12 घंटे आज पढ़ रहे हो, कल भी 12 पढ़ रहे हो, परसों भी 12 पढ़ रहे हो, वो नहीं होगा. रोबोट तो नहीं है, ठीक है. इट्स ओके, एक दिन 12 घंटे, एक दिन 10 घंटे, एक मिनिमम बार होना चाहिए. ये नहीं होना चाहिए कि 3 दिन हो गए, अब तो न्यूज़पेपर भी नहीं पता कहाँ पढ़ा है, बुक भी नहीं पता कहाँ पढ़ी है. बट इट्स ओके टू हैव डेज जब 6 घंटे पढ़ पा रहे हो, इट्स ओके टू हैव डेज जब 3 घंटे पढ़ पा रहे हो. बट कंसिस्टेंसी के लिए सबसे इंपॉर्टेंट चीज़ विच आई फॉलोड वॉज, हमारा ना हम एक शेड्यूल बनाते हैं कि इस दिन से इस दिन तक इस वीक में हिस्ट्री करूँगी. बट देन यू गेट बोर्ड 3 दिन बाद, ठीक है. एंड देन चौथे दिन आपका वो पेस अपने आप स्लो हो जाता है, क्योंकि आप बोर हो गए. अब आपके दिमाग में हिस्ट्री नहीं घुस रही है. एंड दिस हैपन्स. बट हमने तो अपना शेड्यूल बना रखा है कि नहीं इतने से इतने तक ख़त्म करना है. तो what I used to do was, I used to have at least 2 subjects in my schedule. कि मुझे अगर एक से बोरिंग लग रहा है, and those were different. अगर हिस्ट्री एक मैं ऐसा सब्जेक्ट रख रही हूँ जिसमें याद करना है, मेमोराइज करना है. दूसरा सब्जेक्ट मेरा मे बी मैं केमिस्ट्री रखूँगी जो मेरा ऑप्शनल था, जिसमें इट्स मोर लाइक सॉल्विंग कंसेप्चुअल, कि अगर मेरा ब्रेन याद कर करके थक चुका है तो एक न्यूमेरिकल तो वो सॉल्व कर सकता है. ইয়াৰ পিছত আমি আমাৰ অন্য এটি লেকচাৰলৈ আগবাঢ়িব বিচাৰিছোঁ. এম্পাৱাৰিং উইমেন ইন এগ্ৰিকালচাৰ, ষ্ট্ৰেংথেনিং ৰোলছ এণ্ড অপৰচুনিটিজ বাই Srimati Krishna Bormudoy. She is actually a women entrepreneur and she is the founder of KB Hydroponics Academy in Tezpur. তেখেতৰ বিষয়ে মই যিমানখিনি কালেক্ট কৰিব পাৰিছোঁ, তেখেতৰ মেইন মিছনটো হৈছে ৰাসায়নিক দ্ৰব্যৰ মুক্ত খাদ্য আমি কেনেকৈ বজাৰত বা কেনেকৈ প্ৰয়োগ কৰিব, মানে প্ৰডিউচ কৰিব পাৰোঁ. আৰু ইয়াৰ ক্ষেত্ৰত তেখেতৰ যথেষ্টখিনি অৱদান আছে. তেখেতে নাৰী সবলীকৰণ তথা নাৰীৰ স্বাধীনতাৰ বাবে যথেষ্টখিনি কৰিবলৈ চেষ্টা কৰিছে. তেখেত KB হাইড্ৰপনিক্সৰ স্বত্বাধিকাৰী. তেখেত Good afternoon, everyone. Respected dignitaries, esteemed guests, and all my friends, dear friends. It's nice to stand in front of Allah's gathering. And a very warm greetings to each one of you in the special occasion of International Women's Day. And already we came to know what is the campaign or the campaign theme for this year 2025, that is accelerate action. And I feel honored to be a part of this special occasion. Also I am blessed because I have learned a lot. It is not that I am honored to be a speaker, but I feel that I have learned a lot from all the speakers. So in a day, if you learn one point also, if you can enrich your knowledge, so it gives me very pleasure.